পুত্ৰৰ অত্যাচাৰ, পুত্ৰৰ নিৰ্যাতন আৰু কিমান সহিব মাতৃয়ে, যি দুখন হাতেৰে পুত্ৰক ডাঙৰ দীঘল কৰিছিল, বাধ্য হ'ল সেই দুখন হাতেৰেই নিঃশেষ কৰিবলৈ। এগৰাকী মাতৃয়ে কেতিয়াও এনেকুৱা কাম কৰিব নোৱাৰে, কিন্তু ভাবি চাওক কিমান কষ্ট পাব লাগিব যাৰ বাবে তেওঁ সংঘটিত কৰিলে এক ভয়ংকৰ ঘটনা। মৰাণত জন্মদাত্ৰী মাতৃৰ হাতত প্ৰাণ গ'ল পুত্ৰৰ। খুৰাসক্ত পুত্ৰই দীৰ্ঘদিনৰ পৰা মাতৃক অত্যাচাৰ কৰি অহাৰ অভিযোগ। নিশাও যুৱকজনে সুৰা সেৱন কৰি আহি মাতৃৰ সৈতে তৰ্কত লিপ্ত হয়। পুত্ৰই মাতৃগৰাকীক প্ৰহাৰ কৰিবলৈ উদ্যত হোৱাৰ পিছতে মাতৃও হেৰুৱাই পেলাই ধৈৰ্যসীমা, আৰু শেষত ঘটিল অনাকাংক্ষিত ঘটনা। ঘটনাটো মানে আপুনি কি ক'ম আৰু, মাৰ মানে দাদাই মাৰ লগত অলপ মানে হেৰি কৰে, মুখে মুখে তৰ্কাতৰ্কিও লাগে, অলপ খায়ো দাদা। তো সেইটো কাৰণে দাদা এক্স মাৰোঁতে দাদাই ওলোটাই মাক মাৰিবলৈ অহাত মায়ে মানে আপোনাৰ মাৰিলে, তাৰপিছত খঙতে মাৰোঁতে মাৰোঁতে ওচৰতে মাৰি দিলে। সিমানে আৰু কি ক'ম আৰু, কাজিয়াখন তেনেকৈ খাই অহাৰ কাৰণে মাৰ লগত আগতেও লাগি থাকে, খোৱাৰ লগতে বুলি আৰু। মানে ঘটনাটো আপোনাৰ কালি 6টামান বজাৰে হয় আৰু, আমিতো নাছিলোঁ ঘৰত, ওচৰ মানুহৰ খবৰ দিয়াত আমি আহিলোঁ আৰু। তাৰপৰা পটাপন তিলৈলৈ আনিছিলোঁ আৰু, তিলৈৰ পৰা ডিব্ৰুগড় ৰেফাৰ কৰিছিলে, বেটনিতে আমি ককাই হেৰালোঁ আৰু। হ'ব আৰু, মই ইমানে কম আৰু। নামটো বাবা গগৈ। নিশাই খোৱাং আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ বাবা গগৈ নামৰ 35 বছৰীয়া যুৱকজনৰ মৃতদেহ উদ্ধাৰ কৰাৰ লগতে মাতৃকো গ্ৰেপ্তাৰ কৰে। সমগ্ৰ ঘটনাই অঞ্চলটোত সৃষ্টি কৰিছে তীব্ৰ চাঞ্চল্যৰ। মৰাণৰ পৰা প্ৰণৱ ডেকা বৰুৱাৰ ৰিপৰ্ট, টাইম 8।